হয়, বিটিআৰ সীমা সম্প্ৰসাৰণক লৈ এতিয়া উৎফুল্লিত হৈ পৰিছে চাইবাৰ যি চাইবাৰ অঞ্চলৰ যি বড়ো ৰাইজ আছে এনেদৰে উৎফুল্লিত হৈ পৰা দেখিবলৈ পোৱা গৈছে। মোৰ কেমেৰা সতীৰ্থ আছে, কেমেৰা সতীৰ্থ কোনে কোনে দৃশ্যসমূহ মই দেখুৱাবলৈ অনুৰোধ কৰে। যিহেতু চাইডৰ যিহেতু দেখিবলৈ পোৱা গৈছে এনেদৰে উৎফুল্লিত হৈ পৰা দেখিবলৈ পোৱা গৈছে যিসকল বড়ো ৰাইজ আছে, বড়ো ৰাইজসকল এনেদৰে যিহেতু সীমা সম্প্ৰসাৰণত যিহেতু উৎফুল্লিত হৈ পৰা দেখিবলৈ পোৱা গৈছে। যিহেতু খচৰাত 20খনকৈ গাঁও অন্তৰ্ভুক্ত কৰা হৈছিল, ইয়াৰে 2খনকৈ গাঁও ক্ৰমে 9 মাইল ছটাই আৰু লগতে এৰালি লগা গাঁও অন্তৰ্ভুক্ত হোৱা দুটা এনেদৰে উৎফুল্লিত হৈ পৰা দেখিবলৈ পাইছিলে বড়ো ৰাইজসকল। মই বৰ্তমান উপস্থিত আছোঁ শোণিতপুৰ জিলাৰ যে এৰালি লগা গাঁও, এৰালি লগা গাঁৱত মই বৰ্তমান উপস্থিত আছোঁ। দেখিবলৈ পোৱা গৈছে যে তেখেতসকলৰ এটি দীৰ্ঘদিনীয়া দাবী যে তেখেতসকলৰ এতিয়া সমস্যাটো সমাধান হোৱাৰ পিছত এনেদৰে তেখেতসকলে উৎফুল্লিত হৈ পৰা দেখিবলৈ পোৱা গৈছে। কেমেৰা সতীৰ্থ থকা আমাৰ দৃশ্যসমূহ দেখুৱাবলৈ মই অনুৰোধ কৰিম। আমাৰ লগত আছে কিছু লোক আছে, তেখেতসকলৰ পৰা আমি কিছু কথা জানিবলৈ চেষ্টা কৰোঁ। কেমেৰা সতীৰ্থ দৃশ্যসমূহ মই যোৱাকালি যোৱাকালি 74খন গণৰাজ্য দিৱসৰ দিনাই অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মাদেৱে শোণিতপুৰ আৰু বিশ্বনাথক অন্তৰ্ভুক্ত কৰাৰ কাৰণে বিটিআৰত আমি নথনি আন্দোলিত হৈছে। এই আনন্দতে আজি এৰালি লগা গাঁৱে যিহেতু অন্তৰ্ভুক্ত হৈছে, তাৰ আনন্দতে এই এৰালি লগা গাঁৱত আজি আনন্দ মতলীয়া হৈ পৰিছে। এতিয়া কিন্তু কিছুমান ৰাইজৰ মাজত বিভ্ৰান্তি সৃষ্টি হৈছে যে বিটিআৰ সোমাইছে আমাৰ গাঁৱত, সোমাই গৈছোঁ আমাৰ মাজত, এতিয়া কিছুমান আমি সুবিধা কিছুমান নাপাম, তেখেতসকলে পাব, এনেধৰণৰ বিভ্ৰান্তি সৃষ্টি হৈছে গাঁওসমূহত কিছু কিছু জেগাত। বিটিআৰ হ'ল এটা বড়োসকলৰ পলিটিকেল ৰাইট হয়, এয়া তাক আমি প্ৰাপ্য হিচাপে আমি পাইছোঁ। আৰু ইয়াত বিটিআৰত এটা উন্নতিৰহে মানে এটা ৰাস্তা, ইয়াক যাতে বেলেগ ৰাইজে বিভ্ৰান্তি হিচাপে ল'ব নালাগে। বিটিআৰৰ জৰিয়তে আমাৰ এই অঞ্চলৰ বিভিন্ন জাতি জনগোষ্ঠীয়ে সম মৰ্যাদা সম অধিকাৰ নিশ্চয় পাব। আৰু মাননীয় অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিশ্চয় সকলো ৰাইজকে তাৰ কাৰণে ব্যৱস্থা লওক। নিশ্চয়কৈ মোৰ কেমেৰা সতীৰ্থ আছে, কেমেৰা সতীৰ্থ কোনে কোনে দৃশ্য দেখুৱাবলৈ কিছু স্থানীয় লোকৰ পৰা আমি কিছু কথা জানিবলৈ চেষ্টা কৰিম। কেমেৰা সতীৰ্থ আছে, বাইদেউ কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে, একদম ক'ব পৰা নাই, বিৰাট ভাল লাগিছে। আপোনাৰ কেনেকুৱা লাগিছে? বৰ্তমান আমাৰ এতিয়াও বহুত আনন্দত আছো, আমি বহুত হিমন্ত ছাৰ মহোদয়ক আমি বহুত বহুত ধন্যবাদ দিছোঁ, আমি যে বিটিআৰ পালোঁ, বহুত আনন্দ, বহুত খুচি পাইছোঁ। হয়, নিশ্চয়কৈ এনেদৰে দেখিবলৈ পোৱা গৈছে এৰালি লগা গাঁৱৰ যি বড়ো লোকসকল আছে এনেদৰে নাচি বাগিয়ে তেখেতসকলে আনন্দ আত্মহাৰা হৈ উৎফুল্লিত হোৱা দেখিবলৈ পোৱা গৈছে। আকৌ নিশ্চয়কৈ এটা কথা ক'ব লাগিব যে দেখিবলৈ পোৱা গৈছে যিহেতু এৰালি লগা গাঁৱৰ বড়ো লোকসকলো এনেদৰে আনন্দত আত্মহাৰা হৈ পৰা দেখিবলৈ পোৱা গৈছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।